শক্তিপীঠ হয়, এইটো মা চণ্ডী শক্তিপীঠ দেৱী সোঁ বাহু সংস্থানৰ অংশ ইয়াত পৰিছে। গতিকে চণ্ডী ৰূপে ইয়াত পূজা হয়। Sit, come. Fatafat, come now. Sit there. Boss, aram jo kutha bhayo palun. Thank you.
পূজা পাঠ করে নিত্য পূজা চলে আর সম্মুখতে বীরভদ্র বরলাখিল বলে কয় বরলাখিল মানে বীরভদ্র শিবর যথাযত পুত্র শিব মানে কি শিবয়ে দক্ষর কাহিনী দক্ষ যজ্ঞর কাহিনী আছে সতী যেতে প্রাণ ত্যাগ করলে এটা দক্ষয়ে মানে হেৰি দক্ষ যজ্ঞ যদি সতীয়ে প্রাণ ত্যাগ করলে যে শিবয়ে মানে এই কথাটা জানি দক্ষ যজ্ঞলে কয় শিবর হেৰি কুণ্ডরপা সতীর দেহটলে বাওকানলে অনবর্ত মানে শিব ঘুরি ফুড়িছে দেবতাসকল বড় বড় বিবুদ্ধিত পড়ল দেবতাসকলে উপায় নাপায় পেলায় বিষ্ণুক আরাধনা করলে বিষ্ণু আহিল বিষ্ণু আহিল প্রভুসকল কক কেউ মাতিছিল এটা কৈছে আপনি কতো জমা নালাগে আপনি এফালে এজেগাত বহি লো খালি সতীর দেহটো শিবর গারপা কাটি দিও এটা উপায় নাপায় পেলায় হেরিয়ে কি কইলে বিষ্ণুয়ে কাটি দিলে একান্ন পিস হয়েছে একান্ন পিঠে একান্ন পিঠ হয়েছে পিছে একান্ন পিঠ হয়েছে গোটেই অলমান পৰি গ'ল পাকিস্তানত ছেকেণ্ড পৰি গ'ল বাংলাদেশ থাৰ্ড পৰি গ'ল ভাৰত এটা চীনত আৰু এটা অসমত পৰি গ'ল তাৰপিছতে শিৱ খান্ত হ'ল তেওঁ ধ্যানত গৈ ধ্যানত গৈ থাকোঁতে হঠাৎ দক্ষৰ ওপৰত খং উঠি তেওঁ জতা এটা পাৰ টানি পেলাই খুব জোৰে লদি মাৰি দিছে তেতিয়া তাৰপৰা এজন বীৰৰ জন্ম হৈছে বীৰজনৰ জন্ম হৈ শিৱক কৰিছে প্ৰভু মোক মাতিছে
তুমি কইছো কোনো কথা নকবা তুমি একটা দক্ষ ডিঙিটো কাটি মোর সর লৈ আহা দিব মানে বৰ খৰমত আছে এই বিজনে কলে বহু মই নোৱাৰিম বোলে কিয় কইছো দক্ষ ইমান সহযোজন নহয় দক্ষ আপোনাক সব দেৱতা মিলি বৰদান দি থোৱা আছে মই দক্ষ ডিঙি কাটিব নোৱাৰিম সিবই কৈছে মই দিছো তোমাক পাৱাৰটো তুমি লোৱা তেওঁ নমস্কাৰ কৰিছে তেওঁ গোটেই পাৱাৰটো সিবই সোমাইছে তাকে দক্ষ ডিঙিটো কাটিলে এই বিজনে আছিলে এই বীৰভদ্ৰ তেওঁ শিৱৰ জোতাৰ পৰা জন্ম কাৰণে বিয়া নকৰিলে সেইকাৰণে আনন্দ নাম বৰবা মোৰ নাম শ্ৰী জিতেন্দ্ৰনাথ বৰঠাকুৰ মই জাগৰা মন্দিৰৰ পূজাৰী আৰু মোৰ ফোন নম্বৰ আছে 9707299847 থেংক ইউ শোণিতপুৰৰ ৰজা আছিল তেখেত বাণ স্থাপন কৰিছিলে এতিয়া বাণে যিটো মন্দিৰ স্থাপন সেই মন্দিৰটো আমি সবিশেষ দেখা নাছিলোঁ এইটো আপোনাৰ আহোম ৰজাই স্থাপন কৰিছিল মন্দিৰটো এইটো 1700 শতিকাত ৰাজেশ্বৰ সিংহই এইটো স্থাপন কৰিছিল ৰাজেশ্বৰ সিংহ আহোমৰ শেষৰ ৰজা আছিল আৰু এতিয়া বৰ্তমান এই মন্দিৰটো আপোনাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আণ্ডাৰত আছে আৰ্কিঅলজিক ডিপাৰ্টমেণ্টৰ অ'কে তেখেতসকলে এই কৰি আছে অ'কে মন্দিৰ ডেইলি খোলা থাকে না ডেইলি খোলা ৰাতিপুৱা কেইটা বজাত খোলা হয় ৰাতিপুৱা আপোনাৰ 8টা বজাত খোলা হয় মন্দিৰ তাৰপৰা চাফাই কৰা হয় চাফা চিকুণ কৰাৰ পিছতহে আপোনাৰ পূজা আৰম্ভ হয় আৰু আবেলি কেইটালৈকে খোলা থাকে মানে ৰাতিটো খোলা নাথাকে ৰাতি খোলা নাথাকে ৰাতি বন্ধ হয় বন্ধ কৰি দিব বন্ধ কৰি দিব নহয় এতিয়া 4টা বজাত বন্ধ কৰি দিয়ে 4টা বজাত বন্ধ কৰি দিয়ে এটা হেৰি আহিব আপোনাৰ চকীদাৰ আহিব চকীদাৰ বন্ধ কৰি দিয়ে গুচি যাব ইয়াৰ বাহিৰৰ পৰাও মানে মানুহ বহুত দূৰ দূৰৰ পৰা আহে বহুত বাহিৰৰ পৰা আপোনাৰ শিৱৰাত্ৰি শাওণমহীয়া এইবিলাকত বেছি হয় আজি এতিয়া দেখিলেই আৰু কিমান মানুহ এতিয়ালৈকে আহি আছে আপোনাৰ নামটো কৈ দিয়ক মোৰ নাম দুলাল বৰঠাকুৰ আপোনাৰ ফোন নম্বৰ থাকিলে কৈ দিয়ক 9401032439 নমঃ পিতা নমস্তায় ভদ্রস্তায় নমঃ নমঃ ত্রিশূলস্তায়
Oh.